নমস্কাৰ প্ৰিয় বন্ধুসকল, মই সাগৰ নীল। আজি আপোনালোকৰ মাজলৈ বিশেষ এটা ভিডিঅ' লৈ আনিছোঁ। 28 এপ্ৰিল দিনাখনত ইতিমধ্যে APDCLৰ এক্সাম হৈ গৈছে, অৰ্থাৎ অফিচ কাম ফিল্ড এচিষ্টেণ্টৰ এক্সাম হৈ গৈছে। আৰু এই দিনাখনত পেপাৰ ফাদিল হোৱাৰ কথাটোক লৈ বহুত বিতৰ্কৰ সৃষ্টি হৈছিলে। আৰু এই বিষয়টোক APDCLৰ সঞ্চালকে কিদৰে স্পষ্টীকৰণ দিছে, সেই সন্দৰ্ভত আজি মই ভিডিঅ'টো বনাবলৈ চেষ্টা কৰিলোঁ। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টোৰ শেষলৈকে চাই থাকিব। আপোনালোকে APDCLৰ মেইন ৱেবছাইটলৈ আহিলে দেখা পাব তলত হোৱাট নিউজ বুলি এটা অপশ্যন আছে, তাৰ তলতে ক্লাৰিফিকেশ্যন বুলি আছে। ইয়াত ক্লিক কৰিলে এটা PDF ফাইল অ'পেন হ'ব, মই ডাউনলোড কৰিছোঁ। আৰু আপোনালোকৰ সুবিধাৰ্থে মই পাঠ কৰি দিবলৈ চেষ্টা কৰিম। ডাউনলোড হৈ গৈছে, দেখা পাইছে আপোনালোকে স্পষ্টীকৰণ, মই পাঠ কৰি দিছোঁ। যোৱা 28/4/2019 তাৰিখে APDCLৰ অফিচ কাম ফিল্ড এচিষ্টেণ্টৰ 1957টা পদত নতুন নিযুক্তিৰ বাবে সমগ্ৰ অসমৰ 669টা কেন্দ্ৰত লিখিত পৰীক্ষা অনুষ্ঠিত হৈ যায়। উক্ত পৰীক্ষাৰ বাবে আবেদন কৰা 235,481জন প্ৰাৰ্থীয়ে প্ৰৱেশ পত্ৰ লাভ কৰিছিল, যদিও তাৰ প্ৰায় 70% প্ৰাৰ্থীহে পৰীক্ষাত বহে। সমগ্ৰ অসমতে শান্তিপূৰ্ণভাৱে এই পৰীক্ষা অনুষ্ঠিত হৈ যায়। পাছে কিছু মহলে কিছুমান ভুৱা কথা প্ৰচাৰ কৰি APDCLৰ এই নিযুক্তি প্ৰক্ৰিয়াক কলংকিত আখ্যা দিয়াৰ প্ৰচেষ্টা আমাৰ দৃষ্টিগোচৰ হৈছে। প্ৰথমে আহোঁ এটা মহলে উত্থাপন কৰা পৰীক্ষাৰ প্ৰশ্নকাকতত আগতীয়াকৈ ফাদিল হোৱা প্ৰসংগলৈ। এয়া সন্দেহাতীতভাৱে সত্য যে পৰীক্ষা আৰম্ভ হোৱাৰ আগমুহূৰ্তলৈ খোলা প্ৰশ্নকাকত কাৰো হাতত পৰা নাছিল। পৰীক্ষা আৰম্ভ হোৱাৰ 40 মিনিট বা 1 ঘণ্টা হৈ যোৱাৰ পাছত কোনোবাই মোবাইল ফোনেৰে প্ৰশ্নকাকতৰ ফটো তুলি হোৱাটছএপ বা অন্য প্ৰক্ৰিয়াৰে বাহিৰলৈ পঠিয়াই দিয়ে। প্ৰসংগত উল্লেখযোগ্য যে পৰীক্ষা হললৈ মোবাইল ফোন নিয়াটো কঠোৰভাৱে নিষিদ্ধ আছিল আৰু সেই সম্পৰ্কত মূল প্ৰৱেশ স্থানত তালাচীও চলোৱা হৈছিল। পাছে ইমান সাৱধানতা স্বত্তেও অপৰাধী মনোবৃত্তিৰ 2-1 প্ৰাৰ্থীয়ে বিশেষ চতুৰালিৰে পৰীক্ষকৰ চকুত ধূলি দি মোবাইল ফোন ভিতৰলৈ নিয়াটো পাছত পৰীক্ষা হলত ধৰা পৰিছে। আৰু এই সকলৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থাও গ্ৰহণ কৰা হৈছে। পাছে কোনোবাই যদি কিবা প্ৰকাৰে প্ৰশ্নকাকতৰ ফটো বাহিৰলৈ প্ৰেৰণ কৰিছেও, তথাপি বাহিৰৰ পৰা যে কোনেও তাৰ উত্তৰ ভিতৰলৈ প্ৰেৰণ কৰিব পৰা নাই, সেয়া নদী ক'ব পাৰি। কাৰণ মোবাইল ফোন লুকাই নিয়াসকলক পৰীক্ষা হলৰ পৰা বহিষ্কাৰ কৰা হৈছিল আৰু আনসকলৰ ওচৰত সেই বাৰ্তা বা ছবি গ্ৰহণ কৰিব পৰা মোবাইল ফোন নাছিল। হোৱাটছএপত প্ৰশ্নকাকত প্ৰচাৰ হোৱাৰ পিছতো কোনো প্ৰাৰ্থীয়ে কোনো ধৰণৰ আৱশ্যক লাভ প্ৰাপ্ত কৰিব নোৱাৰিলে। ইতিমধ্যে আমাৰ হাতত আহি পৰা প্ৰতিবেদন মতে অসমৰ 6খন জিলাত, নগাঁও, ডিব্ৰুগড়, উত্তৰ লখিমপুৰ, বঙাইগাঁও, বৰপেটা, তিনিচুকীয়া, মোবাইল ফোন ব্যৱহাৰ সম্পৰ্কীয় 8টা ঘটনা ঘটিছে। এই ঘটনাসমূহত জড়িত প্ৰাৰ্থীসকলক পৰীক্ষা হলৰ পৰা বহিষ্কাৰ কৰা হৈছে আৰু লগতে আৰক্ষীৰ ওচৰত গোচৰো ৰুজু কৰা হৈছে। এতিয়ালৈকে আৰক্ষীয়ে 8জনৰো অধিক অপৰাধীক আটক কৰিছে। ইমান বিশাল এক পৰীক্ষা অসমৰ চুকে কোণে অনুষ্ঠিত নিয়াৰিকৈ কৰিব পৰাটো APDCL বা AEGCL বা APGCLৰ বাবে নিশ্চিতভাৱে কৃতিত্বৰ কথা। প্ৰায়ভাগ কেন্দ্ৰৰ মুৰব্বী বা সঞ্চালকে স্বীকাৰ কৰা মতে হাইস্কুল শিক্ষান্ত পৰীক্ষাতকৈও বেছি সংখ্যক প্ৰাৰ্থীয়ে এই পৰীক্ষাত অংশগ্ৰহণ কৰিলেও অতি শান্তিপূৰ্ণভাৱে এই পৰীক্ষা অনুষ্ঠিত হৈছে আৰু এই পৰীক্ষাত সংঘটিত নকল বা অপৰাধমূলক ঘটনাৰ পৰিমাণ আন পৰীক্ষাৰ তুলনাত অতি নগণ্য। প্ৰসংগত উল্লেখযোগ্য যে APDCLে ইয়াৰ লগতে কাৰিকৰী আৰু মানৱ সম্পদ বিভাগৰ সহকাৰী প্ৰবন্ধক পদত নিযুক্তিৰ বাবে
দুবাৰো পৰীক্ষা, সাক্ষাৎকাৰ আদি স্বচ্ছ আৰু নিকাভাৱেৰে অনুষ্ঠিত কৰি আহিছে আৰু তেনেভাৱে নিযুক্তি পোৱা মেধাৱী আৰু উপযুক্ত যুৱক যুৱতীসকলে এই কাৰ্যকৰী কৰ্মদল গঢ়ি তুলি APDCL বা AEGCL বা APGCLক বিকাশৰ পথলৈ আগবঢ়াই নিয়াত নতুনকৈ উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে। এইবাৰো এই ক্ষেত্ৰত কোনো ব্যতিক্ৰমী নহ'ব। APDCL বা AEGCL বা APGCLৰ এনে বহল ভিত্তিক নিযুক্তি প্ৰক্ৰিয়াত কালিমা সানিবলৈ চেষ্টা কৰাসকলৰ ভুৱা অভিযোগ, কুটিল প্ৰচেষ্টাক একাষৰীয়া কৰি এই নিযুক্তি প্ৰক্ৰিয়াও অতিশয় স্বচ্ছ আৰু নিকাভাৱেৰে সম্পন্ন হ'ব আৰু প্ৰায় 2000 উপযুক্ত নিবনুৱাক নিযুক্তি দি তেওঁলোকক জীৱিকাৰ উপায় প্ৰদান কৰা হ'ব। তথ্য আৰু জনসম্পৰ্কৰক্ষী বিষয়া APDCL AEGCL APGCL স্পষ্টীকৰণটো ইমানেই আছিল। এই স্পষ্টীকৰণটোক লৈ আপুনি কি ভাবে, আপোনাৰ মন্তব্য আগবঢ়াব পাৰে। ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিছে তেন্তে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ নেক্সট ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি লগে লগে পাই যায়। ধন্যবাদ।